Hailing from the land rich in culture, Assam, I, Ankita Borah, have inculcated immense love for performing arts early in life, holding my passion for acting and entertainment as a shield against everything that holds me down. I have spent 19 years of my life. আৰু মই মোৰ এই পেশ্যনটো চিনি পোৱাৰ আঁৰত এটা ঘটনা জড়িত হৈ আছে। মই ডন বস্কো হাই স্কুলত স্কুলিং কৰি থাকোঁতে তাতে আমাৰ ফাদাৰ মানে প্ৰিন্সিপালে আহি সকলোকে নিজৰ জীৱনৰ লক্ষ্য কি সুধিছিলে আৰু মোৰ লগৰ কোনোবাই কৈছিল যে তেওঁলোক টিচাৰ হ'ব খোজে, কোনোবাই কৈছিল যে তেওঁলোক লয়াৰ হ'ব খোজে, কিছুমানে আকৌ কৈছিল যে তেওঁলোকৰ ডক্টৰ বা ইঞ্জিনিয়াৰ হোৱাৰ মন। মোৰনো হঠাতে কি মন গ'ল নাজানো, মাজত বহি থকাৰ পৰা হাতখন উঠাই ক'লোঁ যে আই ৱান্ট টু বি এন এক্ট্ৰেছ। প্ৰথমে অলপ দেৰি গোটেই পৰিৱেশটোৱে সলনি হৈ গৈছিল, কিয়নো নহ'ব, এটা ষ্টিৰিঅ'টাইপ মাইণ্ডছেট আছেই। ময়ো ভাবিছিলোঁ তেতিয়া যে কিবা হ'ল মোৰ হঠাৎ, কি দৰকাৰ আছিল এক্টিং কৰিম বুলি কোৱাৰ। আচলতে দৰকাৰ আছিল, কিন্তু সেই যে তেতিয়া মোৰ মনৰ পৰা স্বতঃস্ফূৰ্তভাৱে এক্টিং কৰিম বুলি মাথাৰ ওলাইছিল, সেই দিন ধৰি আজিলৈকে মই মোৰ প্ৰত্যেকটো দিনেই এই সপোন বা আশা যিয়ে কয় তাৰেই কাৰণে কষ্ট কৰিছোঁ। মই 2017 চনত অসমীয়া জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰিছিলোঁ আৰু তেওঁলোকৰ মাধ্যমেৰেই কিছু বিহু সন্মিলন আৰু বেলেগ অনুষ্ঠানতো মই অংশগ্ৰহণ কৰিছোঁ। এণ্ড I am incredibly grateful and feel utmost privileged that TD Film Studio chose me for this project, and I promise I would give my absolute best to any project they hand over to me in the near future. This is my dream, and I would do anything to pave the way to fulfill this and quench my thirst of acting with my whole heart. Thank you.